Hello everyone, কি খবর আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু এফালে পুৰা গ্ৰীন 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 মানে আজি পথাৰত আছো মানে আজি কত যোৱা নাই শ্বুটিংও নাই একো নাই কত ফুৰিবও যোৱা নাই আজি ভাবিছো ঘৰতে ৰাখি কি কি কৰো কি কি নকৰো আপোনালোকক দেখা বহুত ৰোড আৰু এতিয়া পথাৰত আহিছো মানে আমাৰ মাছ হিচি আছে এইটো হেইটো আমাৰ পুখুৰী আৰু খুৰা হাতৰ আজি মাছ হিচি আছে আৰু একো কমা নাই এ জেনেৰেটৰ দি পুৰা হিচি আছে জগিতি পথাৰ গ্ৰীন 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 গ্ৰীনাৰী পুৰা গ্ৰীন গ্ৰীন হৈ আছে আৰু এতিয়া মানে একো মাছ চাছ ওলোৱা নাই পানী সিঁচিবহে বহুত পানী আছে দ আছিল পুখুৰীটো আৰু এইফালে আমাৰ পুৰা খেতি কিবাকিবি আমাৰ পুখুৰীটোত গাঁৱত থকাৰ এটা সুবিধা ৰাইজ পুৰা মাছ খাই থাকিব পাৰি নিজৰ খালৰ পৰা মাৰক আৰু খাওক কিনি থকাৰ দৰকাৰ নাই আমাৰ বৰমাহঁতৰ বাৰীত আহিছোঁ এইবাৰ একো নাই গাইজ অনবাৰে বহুত লাগি থাকে কিন্তু এইবাৰ একো নাই সেইটো পুখুৰী বৰদেউতাহঁতৰ সেই গল মানে খাই খাই এইফালে পুৰা ৰ'ব দেখাইছে কোমোৰা লাগি আছে এইবোৰ হাঁহে তলত লাগি আছে কোমোৰা সেইটো এটা কোমোৰা এইটো কোমোৰা সেইটো কোমোৰা হাই দেখাব কালি আমি আলহী খাব গ'লে এই কোমোৰা লৈ যাব পাৰিম দে হাই দেখাবা আৰু এইটো এণ্ডৰ পুখুৰী আমাৰে আছিল আগতে এণ্ডক দিছোঁ ইটা নহয় নেকি নহয় এইটো আমাৰে আছিল পুখুৰী অঁ এটাৰ ভাগত পচিম ন আৰু বৰদেউতাহঁতৰ ভাগত পৰিছে পুখুৰীটো এইফালে পুৰা গ্ৰীণ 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 আৰু এইখিনি আজি মাছ মাৰিছে গোটেই তিনিটা খাল আছে অঁ আৰু এইফালে চাৰিটা এইটো এটা এইটো এক দুই তিনি সেই তাত এটা সিঁচি থকাটো এটা চাৰি মাছ আনবা যা যা আমাক গেলে লৈ আহিবি দে দে তো ৰাইজ তেতিয়া পুৰা শুই থাকিলোঁ শুই থাকিলোঁ শুই থাকিলোঁ শুই শুই মই মাছ দেখাই নাপালোঁ মাছ মাৰিলোঁ মাছ লৈও গ'ল বোলে আমাৰ ঘৰতো আনিলে আৰু দুপৰীয়া সেই মাছকে খালোঁ টোপনি মাৰি উঠি গম পাইছোঁ হ'ব সেই মাছে বনাইছিলি নেকি মামই এনেকৈ ক'লোঁ মায়ে ক'লে অঁ সেই মাছেই বনালোঁ খালিও তই মই কিন্তু চাবাই নাপালোঁ আৰু এতিয়া মই বৰমাহঁতৰ ঘৰত আহিছোঁ আৰু এইটো ভিডিঅ'ৰ শেষৰ ফালে আৰু মাজত মই নাম ল'ম কেইটামান নাম ল'ব দিছিল নামকেইটা ল'ম গতিকে আপোনালোকে শেষলৈকে চাই থাকিব ভিডিঅ'টো আপোনালোকৰ মানে পাঁচটা নাম লওক কাৰ কাৰ নাম আছে আৰু যিবিলাকৰ নাম লওঁ আপোনালোকে কমেণ্ট এটা কৰি দিব গাইজ প্ৰমোশ্যনৰ ভিডিঅ' এটা শ্বুট কৰিব আছে আৰু এটা মানুহ বিচাৰি মই পাগলা মতন ঘূৰি আছোঁ কেইবাৰ যে গেটখন খুললোঁ কেইবাৰ যে আহিলোঁ মই মানে হিচাপ নাই মই মানে মানুহ পোৱা নাই গীতি ক'ত গ'ল ন কেইবাৰ মাতিলোঁ তাই দি আছোঁ ৰ বিচাৰিবা উৎসৱ কাবাক অলি কোনোবাই এৰা তোক ইমান তই চি এম নাকি তোক যি ইমান যি বিচাৰি মৰিব লাগে চি এম তই হা আ আ কাম আছে ঘুমাবি আছো না আহ হ'ব আহ মল্ল যুদ্ধ লাগিব নাগে এতিয়া ধুব মানে খৰেতো কিমান আজ দূৰাই জানে কি লাষ্ট কেমেৰাটো দেখিলে কিবা ফোন কৰিব আইজ আপোনালোকে হোমটোৰ বিচাৰি থাকে হোমটোৰ বিচাৰি থাকে হোমটোৰ কেনেকৈ দিম এতিয়াতে মই এয়া ঘৰ বনাই আছে মানে ঘৰ বনাই আছোঁ আমি এইবিলাক কালাৰ চালাৰ কিবাকিবিবিলাক এতিয়া কৰিহে আছে এইবিলাক গোটেই কমপ্লিট হওক মই আপোনালোকক আৰামত হোমটোৰ দিম একদম মানে এতিয়া ঘৰ চৰবিলাক মানে আমাৰ চিজিল লাগি অহা নাই গোটেইখিনি যেতিয়া চিজিল লাগি আহিব লাইটটো কিবা যেতিয়া গোটেইখিনি চিজিল লাগি আহিব পকা চকা গোটেই উৰি থাকে হেৰাই যেতিয়া মই ভিডিঅ' কৰোঁ তেতিয়া পকা উঠিব আইতাই তামোল শুনব মাই মিক্সি চলাব ভণ্টি ডাঙৰ ডাঙৰকৈ পঢ়িব মোৰ মানে ৰাইজ ক'তো শান্তি নাই অ'কে মই কৈ আছোঁ যেতিয়া মই ধুনীয়াকৈ ঘৰখিনি চিজিল হ'ব একফালৰ পৰা হোমটোৰ দিম টেনশ্যন নল'ব অলপমান ৱেইট কৰক আৰু মই বৰমাথাত কি আৰামত বহি আছিলোঁ এইটো তাতে বহি আছোঁ আৰু তাতে চাহ তাহ খালোঁ দেউতাই মোক মাত পাইছে আজি মোৰ এই দেখিছে না পকা আজি কওঁ আজি তোৰ ৰাতেদি মোৰ চিকেন খাব মন গৈছে বোলে এতিয়া মই চিকেন বনাম বলক দেখাওঁ কেনেকৈ বনাওঁ কিন্তু আপোনালোকে যেনেকৈ বনাওঁ সেনেকৈ বনাওঁ মোতকৈ চাগে আপোনালোকে আৰু বেছি ভালকৈয়ে বনাব জানে বলক বলক চিকেন বনাওঁ আজি ভাবছোঁ পিঁয়াজ আদা নহৰু জলকীয়া গোটেইখিনি একেলগে মানে মিক্সিত পেষ্ট কৰি কিনে দি দিম উপায় নাই এইফালে মাংস পুৰা মই ভাজি আছোঁ ভাজি আছোঁ ইয়াত এতিয়া মানে একো মচলা পাতি একোৱে দিয়া নাই মাত্ৰ ইয়াতে তেল আৰু কি বুলি কয় নিমখ আৰু হালধি সেনেকৈ লৈ পেলাই পেলাই লৰাইছোঁ অলপমান সময় মানে ধুনীয়াকৈ সিজালৈকে ভাজি ল'ম আৰু এইফালে আৰু কেৰাহী এটা ভৰাই দিছোঁ আগতে কিবা ভাজিছোঁ দেই সেইকাৰণে এনেকুৱা দেখিছে আপোনালোকে আৰু কেনে গৰম হেৰাই থাকিবাৰ উপায় নোহোৱা হৈ গৈছে মানে মোৰ একদম বনাব মন নোহোৱা হৈছে গৰমতে আৰু ইফালে আহি যে লৈছিলোঁ আদা নহৰু পিঁয়াজ জলকীয়া গোটেই পেষ্টটো হৈ গৈছে এইফালে আলু আছে আৰু এইফালে ভাজিৰ কাৰণে কিবাকিবি আৰু কিবাকিবি সেই ভাজি যি বনাব ইমান এটা ভাল নাপাওঁ কিন্তু মাংস বৰা টেষ্টি বনাওঁ মই ৰাইজ গৰম ৰাইজ মই এক ঘণ্টাই হোৱা নাই মোৰ পাকঘৰত থকা এই মানে পাকঘৰ চাকৰিটো ওলট পালত হৈ আছে চব কাম চলি আছেতো চাৰিওফালে চ' মানে কি ইমান গৰম লাগিছে মানে এইখিনি সময়তে এতিয়া মই এইফালে মই ভাজি এইফালে মই ভাজি বহাই দিছোঁ এইফালে মাংস এতিয়া মোৰ মাংস দিব হৈ গ'ল আদা নহৰু পেষ্টটো মই আদা মাংস যেতিয়া মই ভাজিম
মানে ভাজি আছো অলপমান তলত লাগি যোৱা মানে এনেকুৱা টাইপ হৈছে অলপ ভাজি ভাজি হৈছে তো এতিয়া মই এইখিনি দিম এতিয়া এইখিনি মছলাখিনি আৰু ভাজি থাকিম ভিডিঅ'ৰ কাৰণে চাওক ৰাইচ এইটো এনেকৈ দিব লগা হৈছে মোৰ ভিডিঅ' ধৰা মানুহ নাই তেনো এডাল আনিলোঁ যিগুলো ক'লোঁ হাতা আছে ইয়াতে এইখিনি মই ধুনীয়াকৈ দি লওঁ মা আমাৰো গাতিব লাগিব খোৱা লাগিব এনেকৈ কেনেকৈ খুম ৰ'ব এইখিনি মই দি লওঁ দেই বনাই লওঁ মানে ৰাইচ আজি জেঠিমা আহিছে তো জেঠিমাৰ কাৰণে কিবা কিবি আয়োজন কৰি আছোঁ মই ইয়াতে ভাজি মাংস বহাই থৈ গৈছোঁ যাই জেঠিমাৰ লগত তাতে লেকচাৰ মাৰি আছোঁ আৰু মোৰ ভাজি চাব নেকি আপোনালোকে কি গতি হৈছে মানে পূৰা তলত লাগি গৈছোঁ ৰ'ব দেখাই ভাজি পূৰা তলত লাগি গৈছে ৰাইচ আপোনালোকৰো এনেকুৱা হয় নেকি মানে আঞ্জা চাঞ্জা ইয়াতে বহে থৈ মানুহ নাই এতিয়া মায়ে এতিয়া মায়ে মোক ঘুমি জালি দিব ৰাইচ মই এইখিনি কিবা এটা বহু হ'ব মানে মই মাংস পাই থৈছে দেখাই আছোঁ মাংসও লাগবা ধৰিছিলে ৰাইচ চাওকচোন মাংস তলত লাগবা ধৰিছিলে মই ভাল লাগত আহি যাব তলত আৰু কেৰাহীছে ৰাইচাই এই ৰাইচ ইগন'ৰ মানে কেৰাহীছে ৰাই ইগন'ৰ কৰক মাংস টেষ্টি হ'লি হ'ল বহুত পুৰণা কেৰাহী উলিয়াই দিবা নোৱাৰি চলেতো এইখন মানে আৰু কি হ'ব বাৰ্তা নাই তো এইখন এইখন টেষ্টি হ'ব লাগে ইয়াত এতিয়া ইয়াত মই পানী চানি দিওঁ মাংসটো বনাই লওঁ ফাইনেল দেখাম একেবাৰে কিন্তু মোৰ মাংস ষ্টাইলত আপোনালোকেতো এতিয়া ভালকৈ বনায় মই জানো কিন্তু মই বনাই চাওঁ আৰু মই এনেকৈ এনেকৈ বনাই থাকোঁ মাজে মাজে বেছি ৰিলেশ্যন নাই মোৰ আগৰ লগত মোৰ ভণ্টিত আছে অলপ মাৰ মানে কিন্তু মোৰ নাই আৰু মোৰ মানে মানে মাজে মাজে মানে গোটেইখিনি আগৰ দায়িত্বই লওঁ আজি লৈছোঁ এতিয়া জেঠিমাক খুৱাব লাগে ধুনীয়াকৈ এতিয়া বনাই লওঁ দেই এইখন চব্জিখনে তৰকাৰীখনে মোক আজি বদনাম কৰোঁ বুলি কৰিম বুলিয়ে ভাবি আছে চাওক দুইটা পানী দি থৈ গৈছিলোঁ এইটোতো অলপমান তলত লাগিছিলে এইবাৰতো অলপ আগতে পানী দি থৈ গৈছোঁ সেই পানীখিনি যেতিয়া দিলোঁ পানীও শুকাই তলত লাগি গৈছে এতিয়া মই আকৌ পানী দিব লাগিব এইখন খাই মানুহ পগলা আহি যাব বাই মই কি ক'ম মোৰ মানে জেঠিমাকো দিব লাগিছে প্লাছ মোৰ মাকটো ক'ব মোৰ ভয়ে লাগি গৈছে কেনে সাংঘাটিক দেখিছেনে কেনেকুৱা কলা দেখিছে মানে চি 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 খৰা হৈ গ'ল মই মানে লাজে লাগিব এতিয়া মই আপোনালোকক ক'ব মোৰ লাজ লাগি আছে কি ক'ম মই এতিয়া আৰু পানী দি ৰ'ব পানী দি হ'লেও কিবাকৈ আৰু ধুনীয়া কৰি থাকিব মানে কি হ'ল মাংস আইতাই নাখায় চিকেন আইতাই নাখায় গতিকে আইতাৰ কাৰণে এইটো বনাইছোঁ আৰু জেঠিমাও হ'ব এইটো মোৰ মা দাদা গৰম হৈ গ'ল ৰাইচ কি হ'ব এতিয়া যি নহওক পানীটো দিলে নহ'লে আৰু খাব নোৱাৰা হ'ব নহ'লে কিন্তু চিকেন পূৰা উতলি আছে চিকেন দি কিনে ভাল ৰাইচ একো ভেজালে নাই আৰামত মানে এনেকৈ বনাওঁ এনেকৈ মানে ধুনীয়াকৈ ঢাকি ঢাকি থৈ যাওঁ কৰি হৈ যায় কিন্তু এইবিলাক আঞ্জা বনাব মোৰ অলপ দিগদাৰী হয় উপায় নাই চিকেনটো পূৰা উতলি আছে ৰ'ব দেখাইছোঁ কেনে পূৰা পিক আপ দিছে পূৰা একদম ভয়ে কথা আৰু পূৰা ঘামি চামি পূৰা দ আঞ্জা সেইফালে চিকেন হৈ গ'ল মোৰ দেখাই আছোঁ আপোনালোকক কেনেকুৱা হৈছে মোৰ চিকেন টেন টেন এন এনেকৈ কৈছোঁ আৰু এনে মিছাও এয়া চিকেন কালাৰ চালাৰ কেনেকুৱা হৈছে আপোনালোকৰ নিচিনা হৈছেনে নাই ৰাইচ আৰু নে বেয়া হৈছে দেখাত কমেণ্ট কৰি জনাব ইমান নাজানো বনাব তাৰপিছত এইফালে মোৰ জ্বলা আঞ্জাটো সেইটো কিবাকৈ বনাই থৈছোঁ আৰু উপায় নাই ৰাইচ এতিয়া মই পাকঘৰৰ পৰাই পাঁচটা নাম ল'ব খুজিছোঁ নামকেইটা হৈছে প্ৰথম নামটো হৈছে জ্যোতিকা কলিতা তাৰপিছত নেক্সটটো হৈছে মঞ্জু দাস তাৰপিছত থাৰ্ডটো হৈছে ৰিশ্মিকা খান ফোৰ্থটো হৈছে অৰবিন্দ চুলতানা আৰু পাঁচ নম্বৰটো হৈছে চন্দনা ভৰালী গতিকে এই পাঁচটা নাম ল'লোঁ এতিয়া আমি ভাত চাত খাওঁ আৰু আজি ভিডিঅ'টো একেবাৰে শ্বৰ্ট হ'ল আৰু ঘৰত কি কি কৰোঁ সেইখিনিয়ে দেখালোঁ আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি এনেকুৱা টাইপ ভিডিঅ' লাগে কমেণ্ট কৰিব আজিলে লৈছোঁ বিদায় আৰু যদি কাৰোবাৰ নাম ল'ব লাগে কমেণ্ট কৰিব আৰু মোৰ ভিডিঅ'টো অকণমান শ্বেয়াৰ কৰি দিবচোন আপোনালোকৰ এটা লাইক অলপমান শ্বেয়াৰে মোক বহুতখিনি উৎসাহ দিয়ে এটা ভিডিঅ' বনোৱাৰ বাবে গতিকে আজিলৈ লৈছোঁ বিদায় পুনৰ ভিডিঅ'ত লগ পাম